এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। তো এটা নতুন বছর আর একটা নতুন ট্রিপ। তো এবার গৈ আছো মই রাজস্থান, কিন্তু এবার মই অকলে যোৱা নাই, মোৰ লগত মোৰ দুজন যাব লগর, তেওঁলোকক লগ পাম মই আপনার শিমলুগুৰি ষ্টেচনত। মই বর্তমান আছো ডিব্ৰুগড় ষ্টেচনত। তো বলক মোৰ লগত ট্রিপটো এনজয় কৰো। মই মোৰ ছিটটো পাই গ'লোঁ, এইটো মোৰ ছিট। তো মই আপোনালোকক কাইলৈ গুৱাহাটীত লগ পাম। বাই বাই। এতিয়া আমি গৈ আছোঁ গুৱাহাটী এয়াৰপৰ্টৰ ফালে। অলপ আগত আপোনাৰ গুৱাহাটী এয়াৰপৰ্ট আছে, আপুনি চাইকে চাইনবোৰ্ডখন দেখিছেই। তো বলক গুৱাহাটী এয়াৰপৰ্ট গৈ লওঁ, তাৰপৰা মই আপোনাক এয়াৰপৰ্টৰ ভিতৰৰ ফুটেজ দেখাওঁ। এইটো হৈছে গুৱাহাটী এয়াৰপৰ্ট, আগতকৈ বহুত ধুনীয়া কৰিলে। সেইকাৰণে ভাল লাগিছে যে আমাৰ গুৱাহাটী এয়াৰপৰ্টটো বাহিৰৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ লগত আমি তুলনা কৰিব পাৰোঁ। তো বৰ্ডিং পাছ লওঁতে এটা প্ৰব্লেম কি হ'ল, আমি যেতিয়া বৰ্ডিং পাছ লৈছিলোঁ তেতিয়া কৈছিলোঁ যে তিনিজনক আমাৰ একেলগে ছিট দিব, কিন্তু কিবা খেলি মেলিৰ কাৰণে আমি এটা ছিট বেলেগে পালে, যোনটো নৱজ্যোতি মোৰ লগৰ, সি আপোনাৰ বেলেগ এটা ছিট পালেগৈ। কিন্তু আমাৰ কাষত থকাজনক আমি ৰিকুৱেষ্ট কৰিলোঁ আৰু আমি একেলগে গৈ তেওঁ ছিটটো চেঞ্জ কৰি আমি একেলগে গোটেইকেইটা জয়পুৰ পালোঁগৈ। আমাৰ প্ৰথম জাৰ্ণিটো ষ্টাৰ্ট কৰিছিলোঁ আমেৰ ফৰ্টৰ পৰা, আৰু যিটো আছে আপোনাৰ জয়পুৰ টাউনৰ পৰা 11 কিলোমিটাৰ দূৰ। আৰু এইটো বনোৱা চনটো হৈছে 1592, বহুত পুৰণা হয় আৰু ই এটা ৱৰ্ল্ডৰ ইউনেস্কোৰ মানে ৱৰ্ল্ড হেৰিটেজ ছাইট হয়। তো আপুনি যদি জয়পুৰ আহে বা ৰাজস্থান আহে কেতিয়াও এইটো মিছ নকৰিব আৰু এইটো চাবই চাব, বহুত ধুনীয়া হয় আৰু বহুত ডাঙৰ। এই ফৰ্টটো ৰাস্তাৰ পৰা বহুত ওপৰত আছে, তো আপুনি হাতী ল'ব পাৰে ওপৰলৈ যাবলৈ। যদি খোজকাঢ়ি যায় অলপ কষ্ট হ'ব, কিন্তু খোজকাঢ়ি যাব পাৰে, আপুনি হাতীত উঠিও ওপৰলৈকে যাব পাৰে আৰু হাতীয়ে আপোনাক তললৈ নমাই লৈ আহিব। এইটো আমি হাতীত উঠা নাই, কিন্তু যদি আপুনি হাতীৰ মজা ল'ব বিচাৰে, হাতীত উঠি ওপৰত যাব বিচাৰে, তো এইটো সুবিধা ইয়াত আপুনি পাব।
আমার সেকেন্ড স্পটটো হৈছে স্টেপ ওয়ালস। এই স্টেপ ওয়ালসটো অলপ পপুলার হয় ফটোশ্যুট কৰিবলৈ বিশেষকৈ। তো আমি ইন্টারনেটত চাইছিলোঁ, সেইকাৰণে আমি এতিয়া স্টেপ ওয়ালৰ ফালে গৈ আছোঁ। তো এইটো স্টেপ ওয়াল আপোনাৰ আমেৰ ফৰ্টৰ পৰা বেছি দূৰ নহয়, আপুনি খোজকাঢ়ি যাব পাৰে আৰু জয়পুৰৰ মানে টাউনৰ ভিতৰৰ গলিৰ আপুনি মজা ল'ব পাৰে যে ঘৰবোৰ কেনেকুৱা, দেখিবলৈ কেনেকুৱা, দেখিবলৈ বহুত ধুনীয়া হয় চহৰখন। তো আপুনি খোজকাঢ়িও স্টেপ ওয়াললৈকে যাব পাৰে। তো ব'লক স্টেপ ওয়াল চামগৈ। তো ষ্টেপ ৱাল চাব আহি আমি এটা কথা গম পালোঁ, তাত ফটো মৰাৰ পাৰ্মিশ্যন বৰ্তমান বন্ধ আছে। তো সেইকাৰণে আমি বেছি টাইম ৱেষ্ট নকৰি তাৰ পৰা গুচি আহিলোঁ। তো তাৰপাছত আমি আহিলোঁ জলমহললৈ। তো এইটো পানীৰ মাজত এটা মহল আছে, তাততো যোৱাৰ পাৰ্মিশ্যন নাই। তো আপুনি ৰাস্তাৰ পৰা চাব পাৰিব, ৰাতি দেখিবলৈ বহুত ধুনীয়া হয়, কিন্তু দিনত আপুনি এনেকৈ দেখা পাব, কিন্তু লুকছ ৱাইজ বহুত ধুনীয়া হয়। তো তাৰ পৰা আমাৰ জাৰ্ণি ষ্টাৰ্ট হ'ল নাহৰগড় ফৰ্টলৈ। তো এই নাহৰগড় ফৰ্টটো জয়পুৰ টাউনৰ পৰা অলপ দূৰত আছে, পাহাৰৰ ওপৰত আপুনি যাব লাগিব। আপুনি বাছ বা একো বাছ সেনেকুৱা গাড়ী নাপায়, আপুনি অ'লা উবাৰ বুক কৰি আপুনি যাব লাগিব। তো ব'লক আমি এতিয়া নাহৰগড় ফৰ্ট চাওঁগৈ। তো যেতিয়া আপুনি নাহৰগড় ফৰ্টৰ ওপৰৰ পৰা জয়পুৰ চহৰখন দেখা পাব, আপোনাৰ মুখৰ পৰা ৱাও বুলি এটা বস্তু ওলাব। এইটো ভিউ আপুনি কেতিয়াও মানে এটা হেভি ভিউ হয়, আৰু কেতিয়াও আপুনি যদি জয়পুৰ যায় এই নাহৰগড় ফৰ্টৰ ওপৰৰ পৰা জয়পুৰ চহৰৰ ভিউটো কেতিয়াও মিছ নকৰিব। তো নাহৰগড় ফৰ্টৰ ছাইডত আছে আপোনাৰ দণ্ডে বসন্তীৰ মেকে পাঠশালা গানটো শ্বুট হোৱা জেগাটো। তো সেই জেগাটো কেতিয়াও চাব নাপাহৰিব যদি আপুনি নাহৰগড় ফৰ্ট চাই, বহুত পপুলাৰ হয়। তো তাৰপিছত আমি আহি পালোহি জয়পুৰ আটাইতকৈ ধুনীয়া বস্তু চাবলৈ, আৰু সেইটো হৈছে হাৱা মহল। তো এই হাৱা মহলটো দেখিবলৈ বহুত ধুনীয়া হয়, কেতিয়াও মিছ নকৰিব যদি আপুনি জয়পুৰ আহে। তো প্ৰথম দিন শেষ হ'ল। তো আমি অৱশেষত আহি পালোহি জয়পুৰ ৰেলৱে ষ্টেচন। তো ইয়াৰ পৰা আমাৰ ট্ৰেইন আছে যোধপুৰলৈ। তো কাইলৈ আমি আপোনাক যোধপুৰত লগ পাম। তো এতিয়া আমি আছোঁ যোধপুৰত। তো ব'লক যোধপুৰ চহৰখন ভালকৈ এবাৰ চাই লওঁ। তো এইটো হৈ গ'ল আপোনাৰ মেহৰানগড় ফৰ্ট। এই মেহৰানগড় ফৰ্টটো আপোনাৰ যোধপুৰৰ পৰা বেছি দূৰত নাই, অলপ আগলৈ গ'লে আপুনি মেহৰানগড় ফৰ্ট পাব। তো মেহৰানগড় ফৰ্টৰ ওপৰৰ পৰা আপুনি এই ব্লু চিটিখন বহুত ধুনীয়াকৈ দেখা পাব। তো মেহৰানগড় ফৰ্টৰ ভিতৰত যাওঁ বোলো। যোধপুৰ খতম হ'ল। তো যোধপুৰত বেছি চাবলগীয়া একো নাই। এতিয়া আমি গৈ আছোঁ, আমি ইয়াৰ পিছত যাম দ্য ভেনিচ অফ দ্য ইষ্ট, মানে আপোনাৰ উদয়পুৰ। তো ব'লক আমি আপোনালোকক উদয়পুৰত লগ পাওঁ। তো আমি এতিয়া উদয়পুৰ আহি পালোহি। তো উদয়পুৰত আমাৰ ফাৰ্ষ্ট প্লেচ হৈছে বগৰকী হাভেলি। যদি আপুনি উদয়পুৰ আহে আৰু লোকেল মিউজিক আৰু ছাউণ্ড ছিষ্টেম শুনিব বিচাৰে, আপুনি বগৰকী হাভেলিত আহিব পাৰে।
কিন্তু আপুনি এই লোকেল মিউজিকটো শুনিবলৈ আপুনি গধূলি টাইমত আহিব লাগিব, দিনত ইয়াত একো নাপায়। জাষ্ট এটা মিউজিয়াম হয়, ইয়াত কিছুমান পুতলা ঘৰ চৰ পুতলা বস্তু আপুনি দেখা পাব। এতিয়া আমি আহি পালোহি উদয়পুৰ আটাইতকৈ ফেমাছ জেগা, এইটো হৈছে গংগোৰ ঘাট। এই জেগাটোত বহুত হিন্দী মুভি শ্বুটিং হৈছিলে, লেটেষ্ট শ্বুটিং হৈছে ধড়ক মুভিটো আৰু হাম্প্ৰি শৰ্মা কি দুলহানিয়া, এনেকৈ বহুতকেইটা বস্তু ইয়াত শ্বুটিং হৈছে। তো বহুত ফেমাছ স্পট হয়, কেতিয়াও নাপাহৰিব যদি আপুনি উদয়পুৰত থাকে। এতিয়া আমি আহি পালোহি লেক পিছলা। এই লেক পিছলাও বহুত ফেমাছ স্পট হয়, বহুত মুভি শ্বুটিং হৈছে, ইয়ে জৱানী হেৰি বানী আটাইতকৈ পপুলাৰ হয়। তো উদয়পুৰ আহিলে লেক পিছলাত আপুনি বোট চাফাৰী অবভিয়াছলি কৰিব। এতিয়া আমি গৈ আছোঁ মনচুন প্লেচ, যোনটো উদয়পুৰৰ পৰা অলপ দূৰ হয়। এই মনচুন গেটৰ মুখলৈকে আপুনি উবাৰত যাব পাৰিব, তাৰ ভিতৰত উবাৰ যাব নিদিয়ে। তো সিহঁতৰ কিছুমান নিজৰ গাড়ী আছে, সেইটো আপুনি বুক কৰিব লাগিব, 200 ল'ব। তো সেই সিহঁতৰ গাড়ী লৈ আপুনি এই মনচুন প্লেচত যাব পাৰিব। এই মনচুন প্লেচৰ নাম এইকাৰণে দিয়া হৈছে, মনচুন মানে হৈছে মৌচুম, তো বতৰ কেনেকুৱা সেইটোৰ বিষয়ে জানিবলৈ এই মনচুন প্লেচটো বনোৱা হৈছিলে। তো এইটো বহুত ওপৰত আছে, তো উদয়পুৰত থাকিলে মনচুন প্লেচত আপুনি ভিজিট কৰিব। আৰু এইটো ভিজিট কৰাৰ বেষ্ট টাইম হৈছে ছানছেট হোৱা টাইম। তো বলক এটা ছানছেট, অমেজিং ছানছেট আমি চাওঁ। এইটো আমাৰ ট্ৰিপৰ লাষ্ট স্পট আৰু এইটো হৈছে চেহেলিয়কী বাৰী। এইটো আপোনাৰ উদয়পুৰতে আছে, এখন পাৰ্ক হয়, বেছিকৈ একো চাবলগীয়া নাই, জাষ্ট আপোনাৰ পানীৰ কিছুমান পানীৰ মানে শ্ব' আছে আৰু এখন পাৰ্ক হয়, ধুনীয়াই হয়। তো যদি আপোনাৰ ওচৰত টাইম থাকে আপোনাৰ উদয়পুৰত, তো চেহেলিয়কী বাৰী আপুনি চাব পাৰে। তো আমাৰ ৰাজস্থান ট্ৰিপ ইয়াতেই শেষ হ'ল। তো আমি এতিয়া গৈ আছোঁ জয়পুৰলৈ ট্ৰেইনত। তো কাইলৈ ৰাতিপুৱা জয়পুৰৰ পৰা ফ্লাইট আছে গুৱাহাটীলৈ। তো ট্ৰিপটো ইয়াতেই শেষ হ'ল।
আহি গুৱাহাটী পালোহি। তো মই ট্ৰিপটো কৰিছিলোঁ ফেব্ৰুৱাৰীত, কিন্তু ভিডিঅ'টো আহিছে ছেপ্টেম্বৰত। তো বহুত দেৰি হ'ল, এডিট কৰোঁতে টাইম লাগিলে, কাৰণ মই নিজৰ কামত ব্যস্ত হৈ আছিলোঁ। তো ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।